নমস্কাৰ লোকেল মুৰ্গী ফাৰ্মিঙলৈ সকলোকে স্বাগতম সকলো ফাৰ্মাৰে নিজৰ ফাৰ্মত ডিসইনফেক্টেন্ট স্প্ৰে নাইবা বীজাণুনাশক ব্যৱহাৰ কৰা দেখা যায় যিয়ে আপোনাৰ ফাৰ্মত ভাইৰাছজনিত নাইবা বেক্টেৰিয়াজনিত বেমাৰৰ পৰা মুৰ্গীখিনিক ৰক্ষা কৰি আহে আজিৰ এই ভিডিঅ'টোত এনেকুৱা এবিধ আপোনাৰ ৰাসায়নিক দ্ৰব্যৰ কথা আলোচনা কৰিম যিটো আপোনাৰ অতি সহজে উপলব্ধ আৰু যিটো আপোনাৰ মুৰ্গী ডায়েৰিয়া হোৱাৰ পৰা বচাই কটা চিঙাত ব্যৱহাৰ কৰিব পাৰিব মুৰ্গীৰ যি আপুনি পানী খাবলৈ দিয়ে সেই পানী আপুনি সাফা কৰিবও পাৰিব মুৰ্গীৰ যদি ভৰি পটা ফুলি যায় তাতো ব্যৱহাৰ কৰিবলৈ পাৰিব মুৰ্গীৰ যদি বুকুত ঘাঁ হৈছে সেয়া আপুনি ঠিক কৰিব পাৰিব আৰু যিখিনি বন্ধু ফাৰ্মাৰ বন্ধুৰ আমাৰ ইনকিউবেটৰ আছে ইনকিউবেটৰত যিখিনি ডিম দিয়ে ডিমখিনিও আপুনি সাফা কৰিব পাৰিব আৰু যিটোক আপুনি বীজাণুনাশক হিচাপেও স্প্ৰে কৰিব পাৰিব আপোনাৰ ফাৰ্মৰ ক্ষেত্ৰত সেয়েহে আপুনি ভিডিঅ'টো সম্পূৰ্ণকৈ চাব আৰু যদি চেনেলটো ছাবস্ক্ৰাইব কৰা নাই তেন্তে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব আজি ভিডিঅ'টোত যিটো ৰাসায়নিক পদাৰ্থৰ কথা আলোচনা কৰিম সেইটো হৈছে পটাছিয়াম পাৰমাংগানেট যিটো আপোনাৰ সাধাৰণ ভাষাত পটাছ বুলি কোৱা যায় এইটো সকলো ধৰণৰ মেডিকেল ষ্ট'ৰত উপলব্ধ আৰু এইটো সহজে উপলব্ধ তথা ইয়াৰ দামো ইমান বেছি নহয় এইটোক আপুনি ফিউমিগেশ্যন ডিসইনফেকশ্যন ডায়েৰিয়া কটা চিঙা মুৰ্গীৰ দিয়া পানী পিউৰিফিকেশ্যন বাম্বল ফুড যিটো মানে ভৰি পটা ফুলি যায় মুৰ্গীৰ বুকুত ঘাঁ হোৱা তাৰপিছত এগ ইনফেকশ্যন ফৰ ইনকিউবেটাৰ্ছ সেইটো আপুনি নাশ কৰিব পাৰে যোনটো ডিমত আপোনাৰ বীজাণু লাগি থাকে সেইটো আপুনি সাফা কৰিব পাৰে পটাছিয়াম পাৰমাংগানেট দি পেলাই এতিয়া প্ৰথমতে আহিছোঁ ফিউমিগেশ্যনৰ কথা ফিউমিগেশ্যনটো হৈছে আপোনাৰ এনেকুৱা এটা পদ্ধতি যিটো আপোনাৰ ফাৰ্মত মুৰ্গী উলিয়াই দিয়াৰ পিছত নাইবা মুৰ্গী পোৱালি অহাৰ আগতে কৰা হয় মুৰ্গী থকাত কৰা নহয় এইটো ফিউমিগেশ্যনৰ সহায়ত যিটো ধোঁৱা ওলায় সেই ধোঁৱাই আপোনাৰ মুৰ্গী ফাৰ্মত থকা বীজাণু ভাইৰাছ এয়া সকলো সমস্যা নাশ কৰে এই আপোনাৰ ফিউমিগেশ্যন কৰিবলৈ ফৰ্মেলিন লাগে আৰু লগতে পটাছিয়াম পাৰমাংগানেট দৰকাৰ হয় কিমান দৰকাৰ হয় পটাছিয়াম পাৰমাংগানেট যদি এভাগ দিয়ে তেন্তে তাৰ 3 গুণ দিব লাগিব ফৰ্মেলিন যদি আপোনাৰ 100 গ্ৰাম আপুনি পটাছিয়াম পাৰমাংগানেট দিয়ে তাৰ লগতে আপুনি 300 মিলিলিটাৰ ফৰ্মেলিন ব্যৱহাৰ কৰিব লাগিব তেনেকৈ আপোনাৰ ফিউমিগেশ্যন কৰিব পাৰে যাৰ সহায়ত আপোনাৰ ফাৰ্মৰ ভিতৰত থকা সকলো ধৰণৰ বেক্টেৰিয়া আৰু ভাইৰাছ নাশ হ'ব এতিয়া আহিছোঁ বীজাণুনাশক হিচাপে কেনেদৰে ব্যৱহাৰ কৰিব পাৰে বীজাণুনাশক হিচাপে ব্যৱহাৰ কৰিবলৈ আপোনাৰ স্প্ৰেয়াৰত ভালদৰে স্প্ৰেয়াৰটো ধুই ল'ব তাৰপিছত স্প্ৰেয়াৰটোত 1 লিটাৰ পানীৰ কাৰণে 1 গ্ৰাম পটাছ ব্যৱহাৰ কৰিব লাগে যিটো আপোনাৰ বীজাণুনাশক হিচাপে এনেধৰণে আপুনি মুৰ্গী পোৱালি অহাৰ আগতে যদি বীজাণুনাশক স্প্ৰে কৰে তেন্তে আপোনাৰ মুৰ্গী পোৱালিতে হ'বলগীয়া বহুতো বেমাৰৰ পৰা ৰক্ষা কৰে যেনেধৰণে হৈছে ব্ৰুডিং নিমনিয়া সৰু পোৱালিতে হয় শ্বাস প্ৰশ্বাসজনিত সমস্যা যিটো সৰু পোৱালিতে হয় তাৰপিছতে যদি আপোনাৰ ফাৰ্মৰ ভুচিত কোনো ধৰণৰ বেক্টেৰিয়া নাইবা ভাইৰাছজনিত বেমাৰ আছে উপস্থিত আছে সেয়াও আপোনাৰ কম কৰে এই আপোনাৰ পটাছিয়াম পাৰমাংগানেট স্প্ৰে কৰাৰ কাৰণে লগতে ইকোলাই আৰু যোনটো নেক্ৰটিক এণ্টেৰাইটিছ বুলি কয় সেই বেমাৰো আপোনাৰ যদি ভুচিত আছে তেন্তে এইটো ঠিক কৰে ভুচি চাফা কৰে এতিয়া আহিছোঁ ডায়েৰিয়াৰ কথা ডায়েৰিয়া যদি আপোনাৰ মুৰ্গী দেখা দিছে ডায়েৰিয়া তেন্তে আপুনি 1 লিটাৰ কুহুমীয়া গৰম পানীৰ লগত আধা চামুচ পটাছ মিলাই মুৰ্গীখিনিক খাবলৈ দিব আপোনাৰ মুৰ্গীয়ে যিমান লিটাৰ পানী খায় সেই হিচাপত আপুনি হিচাপটো উলিয়াই ল'ব যদি আপোনাৰ মুৰ্গীত কটা চিঙা হৈছে তেন্তে কটা চিঙা হ'লে আধা চামুচ পটাছিয়াম পাৰমাংগানেটৰ লগত 1.5 লিটাৰ পানী মিলাই কটন দি পেলাই নাইবা কপাহ দি পেলাই সেই পানী আপোনাৰ য'ত আপোনাৰ মুৰ্গীটোৰ ঘাঁ হৈছে কটা চিঙা হৈছে নাইবা ছালৰ যিকোনো বেমাৰ হৈছে তাত লগাই দিব পাৰে বহুত সোনকালে মুৰ্গীটো সুস্থ হৈ উঠিব আৰু এটা কথা যেতিয়া আপোনাৰ মুৰ্গীৰ ডায়েৰিয়া হ'লে আপোনাৰ মুৰ্গী যিটো দানা খায় সেই দানা খোৱাৰ বিপৰীতে ওজন কিন্তু সিমান পটককৈ নাবাঢ়ে কাৰণ কিয় ডায়েৰিয়া হ'লে মুৰ্গী যেনেকৈ আপোনাৰ অতি জৰুৰী ভিটামিন মিনাৰেল এমিনো এচিড এইবোৰ আছে গোটেইখিনি আপোনাৰ
মুৰ্গীৰ বাহিৰলৈ ওলাই যায়, একো শৰীৰে শোষণ কৰিব নোৱাৰে। সেয়েহে ডায়েৰিয়াটো যিমান জল্দি পাৰে মুৰ্গীক ঠিক কৰাটো অতি জৰুৰী হৈ পৰে। ডায়েৰিয়া হ'লে মুৰ্গী অতি সোনকালে নমৰে, কিন্তু আপোনাৰ লাহে লাহে মুৰ্গীটোক কমজুৰি কৰি আহি থাকে। সেয়েহে যিমান সোনকালে পাৰে ডায়েৰিয়া ঠিক কৰিব। আৰু ডায়েৰিয়াটো ঠিক কৰিবলৈ যিহেতুকে কৈছোঁৱে যে আধা চামুচ পটাছ লৈ পেলাই তাৰ লগত 1 লিটাৰ কুহুমীয়া গৰম পানী দিব, আৰু তাৰ মুৰ্গী অনুযায়ী আপোনাৰ কিমানখিনি পানী খায় মুৰ্গীয়ে 3-4 ঘণ্টাৰ ভিতৰত, সেই হিচাপত অনুমান লগাই পেলাই মুৰ্গী পোৱালীক খাবলৈ দি দিব। এনেধৰণে কৰিলে মুৰ্গী আপোনাৰ ডায়েৰিয়া, কটা চিঙা, নাইবা আপুনি যদি ফিউমিগেশ্যন কৰে সেইটোতো সহায় হ'ব। লগতে যদি ডিম চাফা কৰে, যে ডিম চাফা কৰিবলৈ যিহেতুৱে কৈছোঁৱে যে আপোনাৰ 1 গ্ৰাম পটাছৰ লগত 1 লিটাৰ পানী মিলাই পেলাই আপুনি স্প্ৰে' কৰিব পাৰে, ফাৰ্মতো স্প্ৰে' কৰিব পাৰে, ডিমতো আপুনি ডিমখিনিও চাফা কৰিব পাৰে। এনেধৰণে কৰিলে আপোনাৰ মুৰ্গী বহুতো বেমাৰ আজাৰৰ পৰা মুৰ্গীখিনি বাচি থাকিব। এনেকুৱা ধৰণৰ ইনফৰ্মেটিভ ভিডিঅ'ৰ কাৰণে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ল'ব। আৰু আজিৰ ভিডিঅ'টো ইমানটোৱে, ধন্যবাদ।